ফেচবুক। আমি সকলোৱে ফেচবুক ব্যৱহাৰ কৰোঁ। মাৰ্ক জুকাৰবাৰ্গ নামৰ এজন ব্যক্তি হাৰ্ভাৰ্ডত পঢ়ি থাকোঁতে এই আধুনিক টেকনলজিবিধৰ সৃষ্টি কৰিছিল, যাক আমি ছ'চিয়েল নেটৱৰ্কিং ছাইট বুলি জানো, এই facebook.com। আজি গোটেই পৃথিৱীৰ মানুহক ই সংযোগ কৰা এবিধ আধুনিক আহিলা বা টেকনলজি বুলি কওঁ। আপুনি ক্ষণিকতে বিশ্বৰ বিভিন্ন ব্যক্তিৰ সৈতে বন্ধুত্ব গঢ়িব পাৰে, কথা পাতিব পাৰে। আৰু ফেচবুকত আজিকালি ইমানেই ফিচাৰ আহি গ'ল যে ফেচবুকৰ জৰিয়তে আপুনি বহুত কাম কৰিব পাৰে। আপুনি ফেচবুকত ভিডিঅ' শ্বেয়াৰ কৰিব পাৰে, ইউটিউবৰ দৰে। ফেচবুকত আপুনি ফটো শ্বেয়াৰ কৰিব পাৰে। ফেচবুকত আপুনি লিখিব পাৰে, আপোনাৰ প্ৰতিভা প্ৰদৰ্শন কৰিব পাৰে। ফেচবুকত আপুনি লাইভ আহিব পাৰে, লাইভ আহি বিভিন্ন প্ৰদৰ্শন কৰিব পাৰে, বক্তৃতাই হওক, গানেই হওক, যি হওক। বিভিন্ন ফিচাৰ ফেচবুকে আনি আছে। ফেচবুকত আপুনি বেপাৰ বাণিজ্যও কৰিব পাৰে, মাৰ্কেট প্লেচ আপুনি দেখিছে। আপোনাৰ ছেকেণ্ড হেণ্ড ব্যৱহৃত বস্তু এটা বিক্ৰী কৰিব পাৰে, OLXৰ দৰে। আমি OLXৰ বিষয়ে কওঁ, সকলো বিষয়ে আমি আলোচনা কৰিম ইয়াত। আজি ফেচবুকৰ বিষয়ে আমি আলোচনা কৰিছোঁ এতিয়া। চ' ফেচবুকত যিবিলাক ফিচাৰ আছে, আমি সেইবিলাক ব্যৱহাৰ বিভিন্ন সময়ত আমি কৰিব পাৰোঁ। ফেচবুক মাৰ্কেট প্লেচ আছে, ফেচবুক ইভেণ্টছ আছে, ফেচবুক জবছ আছে, ফেচবুক ভিডিঅ' আছে, ফেচবুকৰ বিভিন্ন ছাৰ্ভিচ আছে। আপুনি ফেচবুকত গ্ৰুপ ক্ৰিয়েট কৰিব পাৰে, একে চিন্তাৰ, একে মানসিকতাৰ মানুহৰ আপোনাৰ বন্ধুত্বৰ এটা থোপ বনাব পাৰে, গ্ৰুপ বনাব পাৰে। ফেচবুকত আপুনি পেজ বনাব পাৰে, আপোনাৰ নিজা একোটা পেজ বনাব পাৰে। এই পেজৰ দ্বাৰা আপুনি কেনেকৈ আপোনাৰ কেৰিয়াৰ নিৰ্মাণ কৰিব পাৰে, সেইখিনি কিছু সময়ৰ পিছত আমি ক'ম। এতিয়া আমি ফেচবুক যে আমি ব্যৱহাৰ কৰোঁ, আমি কেৱল কথা পাতিবৰ কাৰণে, আমি কিবা লিখিবৰ কাৰণে, কাৰোবাৰ কিবা পঢ়ি লাইক কৰিবৰ কাৰণে, কমেণ্ট কৰিবৰ কাৰণে, কোনোবাই কমেডি ভিডিঅ' আপলোড কৰিলে লাইক কমেণ্ট কৰিবৰ কাৰণে, শ্বেয়াৰ কৰিবৰ কাৰণে আমি কেৱল ব্যৱহাৰ কৰি থাকোঁ। আৰু বিভিন্ন অচিনাকি ব্যক্তিক আমি ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠুৱাই থাকোঁ। ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাওঁ, ফ্ৰেণ্ড ৰিকুৱেষ্ট আহে, আমি একচেপ্ট কৰোঁ। আৰু অহেতুক আমি বহুতৰ সৈতে অহেতুক কিছুমান কথা পাতি সময় নষ্ট কৰোঁ। আনন্দৰ কাৰণে, এণ্টাৰটেইনমেণ্টৰ কাৰণে আমি ফেচবুক ব্যৱহাৰ কৰিব পাৰোঁ, তাত কোনো আপত্তি নাই। কিন্তু আমাৰ জীৱনৰ উত্তৰণৰ কাৰণে, আমাৰ জীৱনৰ বিকাশৰ কাৰণে বা আমাৰ ব্যক্তিগত অৰ্থনীতি গঢ়িবৰ কাৰণে ফেচবুক এই যে বিশাল টেকনলজি আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ, সেইখিনি আমি জানিব লাগিব। ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ ফেচবুক ভালদৰে ব্যৱহাৰ কৰিবলৈ শিকিব লাগিব। ফেচবুক চলাব সকলোৱে জানে, ফেচবুক একাউণ্ট ক্ৰিয়েট কৰিবলৈ সকলোৱে জানে। কিন্তু ফেচবুক একাউণ্ট ক্ৰিয়েট কৰাৰ পিছত ফেচবুকৰ পৰা নিজৰ জীৱনত কেনেকৈ আগুৱাই লৈ যাব পাৰি, ফেচবুকৰ সহায়ত কেনেকৈ নিজৰ জীৱনত কিছু লাভ ল'ব পাৰি, কিছু সহায় ল'ব পাৰি নিজৰ উত্তৰণৰ ক্ষেত্ৰত, সেই কথাখিনিও আমি জানিব লাগিব। স্কুল কলেজত এই বিষয়ে আলোচনা কৰা নহয়, সেইকাৰণে আমাৰ এই ব্যক্তিগত অৰ্থনীতিৰ এই মঞ্চত আপোনালোকক এই বিষয়ে আমি সঠিকভাৱে বিস্তৃতভাৱে ক'ব বিচাৰিম। এতিয়া ফেচবুকৰ দ্বাৰা আমি কিদৰে আমাৰ কেৰিয়াৰ নিৰ্মাণ কৰিব পাৰোঁ। ফেচবুকৰ দ্বাৰা আমি আমাৰ প্ৰতিভা বিকাশ কৰিব পাৰোঁ, আমি বিখ্যাত হ'ব পাৰোঁ। আমাৰ যদি কিবা প্ৰতিভা আছে, আমি যদি ভাল গান গাব জানো, আমি যদি নাচিব জানো, আমি ভাল যদি কবিতা লিখিব জানো, আমি যদি ভাল নাচিব জানো, আমি যদি ভাল অভিনয় কৰিব জানো, তেনেহ'লে ফেচবুকত যদি আমি আপলোড কৰি দিওঁ, যদি মানুহে ভাল পায়, আপুনি একে ৰাতিৰ ভিতৰতে বিখ্যাত হৈ পৰিব পাৰে, জনপ্ৰিয় হৈ পৰিব পাৰে। তেনেকৈ একে ৰাতিৰ ভিতৰতে বিখ্যাত হৈ পৰা, যিটো আমি ভাইৰেল হৈ পৰা বুলি কওঁ, তেনেকুৱা অলেখ উদাহৰণ আপোনালোকে নিজেই দেখি আহিছে। ভাল কথাও ভাইৰেল হয়, বেয়া কথাও ভাইৰেল হয়। গতিকে ভাল কথাত ভাইৰেল হ'বলৈ চেষ্টা কৰা উচিত। নিজকে প্ৰতিষ্ঠা কৰিবৰ কাৰণে আজিকালি ইমানেই মাধ্যম ওলালে। আগতে আপোনাৰ প্ৰতিভা বিকাশৰ কাৰণে কিমান কষ্ট কৰিব লগা আছিল, কিমান যুঁজ সংগ্ৰাম কৰিব লগা হৈছিল। এতিয়া আপুনি বিনা খৰচত ঘৰত বহি, ৰুমত বহিয়ে মাত্ৰ কেইটামান ক্লিক কৰি আপোনাৰ প্ৰতিভা গোটেই পৃথিৱীৰ আগত প্ৰদৰ্শন কৰাব পাৰে। তাতকৈ আৰু সুবিধা কি লাগে। গতিকে এই যে আধুনিক আহিলা আমাৰ কাৰণে ওলাইছে, আমাৰ চিন্তা, আমাৰ প্ৰতিভাক প্ৰকাশ কৰাৰ, গতিকে সেই আহিলাক আমি সঠিকভাৱে ব্যৱহাৰ কৰি আমাৰ কেৰিয়াৰ নিৰ্মাণত সহায় কৰিব লাগে, ব্যৱহাৰ কৰিব লাগে। তাৰোপৰি
ফেচবুকৰ যোগেদি আমি আমাৰ ব্যৱসায়ক আগবঢ়াই লৈ যাব পাৰোঁ। আমাৰ ব্যৱসায় প্ৰচাৰ কৰিব পাৰোঁ ফেচবুকৰ জৰিয়তে, আৰু আমি কাষ্টমাৰ বা গ্ৰাহক আমি আকৰ্ষিত কৰিব পাৰোঁ আমাৰ ব্যৱসায়ৰ প্ৰতি। আমি বস্তু বিক্ৰী কৰিব পাৰোঁ, মাৰ্কেটিং কৰিব পাৰোঁ। আগতে আপোনাৰ কিবা এটা বস্তু যদি আপুনি বনাইছে, আপুনি এডভাৰটাইজ কৰিবৰ কাৰণে, বিজ্ঞাপন দিবৰ কাৰণে আপুনি দেৱালত আপুনি পোষ্টাৰ, বেনাৰ লগাব লগা হৈছিল, লিখিব লগা হৈছিল জেগাই গৈ। এতিয়া আপুনি ফেচবুকত এটা পোষ্ট আপলোড কৰিলেই হ'ল, এটা ভিডিঅ' আপলোড কৰিলেই হ'ল যে মই আমুক প্ৰডাক্ট বনাইছোঁ, যিসকলৰ প্ৰয়োজন হৈছে আপোনালোকে আমুক জেগালৈ আহিব বা আমুক নম্বৰত ফোন কৰিব। তেনেকৈ আমি ধুনীয়াকৈ যদি এটা ভিডিঅ' বনাই এডভাৰটাইজ কৰি দিওঁ আৰু আমি যদি গ্ৰুপত শ্বেয়াৰ কৰি দিওঁ, বহুত ভিউজ আহে, বহুতে আপোনাৰ ব্যৱসায়ৰ ভিতৰত জানিব। কিমান সুন্দৰ এটা সুবিধা, আপুনি আপোনাৰ ব্যৱসায়ক আগবঢ়াই লৈ যাব পাৰে। আৰু এতিয়া ফেচবুক পেজ নিৰ্মাণ কৰি আপুনি ফেচবুক পেজত আপুনি কি কৰিব পাৰে, আপুনি সবেই কৰিব পাৰে, ভিডিঅ' আপলোড কৰিব পাৰে, লিখিব পাৰে, ফটো আপলোড কৰিব পাৰে, সকলো কৰিব পাৰে। ফেচবুক পেজত ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাব নোৱাৰি, বন্ধুত্ব গঢ়িব নোৱাৰি, ইয়াত ফলোৱাৰ বনাব পাৰি। আপোনাৰ পেজখন যদি কোনোবাই ভাল পাইছে, লাইক কৰিব আৰু ফলো কৰিব। ফলো কৰাৰ লগে লগে আপোনাৰ পেজত আপুনি যি আপলোড কৰে তেওঁ দেখিবলৈ পাব। এ নামৰ ব্যক্তিজনৰ পেজখন যদি বি নামৰ ব্যক্তিজনে লাইক আৰু ফলো কৰে, এ নামৰ ব্যক্তিজনে যেতিয়াই যিয়ে ভিডিঅ' আপলোড নকৰক বা যিয়ে আপলোড নকৰক, বি নামৰ ব্যক্তিজনে দেখিবলৈ পাব। আৰু এনেকৈ আজি ফেচবুক পেজৰ জনপ্ৰিয়তা বাঢ়িছে। আজি লাখ মিলিয়ন ফলোৱাৰ থকা ফেচবুক পেজৰ সৃষ্টি হৈছে। আমাৰ অসমৰ ডিম্পু বৰুৱাৰ ফেচবুক পেজত চাব, মিলিয়ন ফলোৱাৰ্ছ। ঠিক সেইদৰে ছালমান খানৰ হওক, যিবিলাক বিখ্যাত ব্যক্তি, তেওঁলোকৰ ফলোৱাৰবিলাক চাওক। আৰু যিবিলাক ইউটিউবাৰ, তেওঁলোকৰ ফেচবুক পেজো আছে, তেওঁলোকৰ ফলোৱাৰ্ছ 20,000, 30,000, 1 লাখ, 2 লাখ, 3 লাখ এনেকুৱা ফলোৱাৰ্ছ। ফলোৱাৰ মানে কি? আপোনাক অনুসৰণ কৰিছে। আপুনি যি ভিডিঅ' দিছে বা আপুনি যি কণ্টেণ্ট আপলোড কৰিছে, মানুহে ভাল পাইছে কাৰণে আপোনাক ফলো কৰিছে। কিমান ডাঙৰ কথা। আজি 5 লাখ মানুহে আপোনাক চিনি পায়, আপোনাক ফলো কৰে, কিমান ডাঙৰ কথা। তেনেকৈ আপুনি আপোনাৰ জীৱনৰ মহত্ব বৃদ্ধি কৰিব পাৰে, আপোনাৰ জীৱনৰ জন্মৰ সাৰ্থকতা বৃদ্ধি কৰিব পাৰে একো নহ'লে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল, ফেচবুক পেজৰ পৰা আপুনি উপাৰ্জনো কৰিব পাৰিব। আৰু উপাৰ্জনো এনেকৈ কৰিব পাৰিব যি মানে অবিশ্বাস্য। আপুনি চাকৰিয়ালতকৈ ভালদৰে আপুনি উপাৰ্জন কৰিব পাৰিব যদি সঠিক পৰিকল্পনাৰে আপুনি ফেচবুক পেজখন নিৰ্মাণ কৰে। আজি বিভিন্ন ফেচবুক পেজ আছে, বিভিন্ন কেটেগৰী। এণ্টাৰটেইনমেণ্ট ফেচবুক পেজ আছে, কমেডি ফেচবুক পেজ এণ্টাৰটেইনমেণ্টে পৰিব। আপোনাৰ এডুকেশ্যনেল ফেচবুক পেজ আছে, লিটাৰেৰী ফেচবুক পেজ আছে, বিভিন্ন কেটেগৰী ফেচবুক পেজ আছে, বিজনেছ সম্পৰ্কীয় ফেচবুক পেজ আছে। প্ৰত্যেকৰে নিজা ফলোৱাৰ আছে, কাষ্টমাৰ বেছ আছে। এতিয়া জাষ্ট এটা আপোনালোকক উদাহৰণ দিব বিচাৰিছোঁ। আপোনাৰ ফেচবুক পেজত যদি 5 লাখ ফলোৱাৰ আছে আৰু আপুনি তাত ডেইলি ভিডিঅ' আপলোড কৰে, আপুনি ধৰি লওক এডুকেশ্যনেল ভিডিঅ' আপলোড কৰে, আপুনি ইংৰাজী শিক্ষক, ইংৰাজী পঢ়াই ধৰি লওক। এতিয়া সদায় আপুনি ইংৰাজী পঢ়াইছে, আপোনাৰ ভিডিঅ' বহুত লাখ মানুহে চাইছে, আৰু আপুনি যদি সেই ভিডিঅ'টোতে আপোনাৰ এখন কিতাপ, ইংৰাজীৰে হওক এখন কিতাপ যদি আজি শিকাইছে, সেই বিষয়ে এখন কিতাপ যদি আপুনি ভাল কুৱেশ্যন এনচাৰ থকা, পৰীক্ষাৰ কাৰণে উপযোগী এখন কিতাপ যদি আপুনি প্ৰকাশ কৰে, যে এখন কিতাপ মই প্ৰকাশ কৰিছোঁ, আপোনালোকে আমুক মোৰ পৰা ডাইৰেক্ট ফোন কৰি অৰ্ডাৰ কৰিব পাৰে, বা আমি ওপৰত দিয়া লিংকৰ পৰা গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আপোনাৰ যি ফলোৱাৰ আছে, 10% ফলোৱাৰে নিশ্চয় আপোনাৰ কিতাপখন কিনিব। আৰু সেয়া আপুনি এটা সুন্দৰ উপাৰ্জন হ'ল। আৰু ফেচবুক পেজতো আপুনি ইউটিউবৰ দৰে এডভাৰটাইজিঙৰ পৰা উপাৰ্জন কৰিব পাৰে। ফেচবুকৰ পেজতো আপোনাৰ এডভাৰটাইজ চলিব। আপোনাৰ ভিডিঅ'ত যদি ভাল ভিউজ আছে, এডভাৰটাইজ চলিব। সেই এডভাৰটাইজিঙৰ পৰা আপুনি ইউটিউবৰ দৰে আপুনি ফেচবুকৰ পৰা উপাৰ্জন কৰিব পাৰিব। আমেৰিকান ডলাৰত পাব, যি $1 ভেলু আজি 75 ৰুপিজ বোধ হয় এতিয়া।
চ' আপুনি $1 যদি পায় এদিনত আপুনি 75 টকা উপাৰ্জন কৰিব পাৰিব আপোনাৰ ভিডিঅ'ৰ পৰা। এতিয়া কথা হ'ল ফেচবুক পেজক প্ৰথমে আপুনি গ্ৰ' কৰি ল'ব লাগিব, ফলোৱাৰ বঢ়াব পাৰিব লাগিব, আৰু তাৰ কাৰণে আপুনি ৰেগুলাৰ নিয়মীয়াকৈ কণ্টেণ্ট আপলোড কৰিব লাগিব, ভাল ভাল কণ্টেণ্ট যিয়ে আনক কিবা নহয় কিবা প্ৰকাৰে উপকাৰ কৰে। হয় এণ্টাৰটেইন কৰিব লাগিব, নহয় কাৰোবাক কিবা শিক্ষা দিব লাগিব, কিবা নহয় কিবা এটা ভেলু দিবই লাগিব। ভেলু নিদিলে কোনে চাব, কোনে ফ'ল' কৰিব? ধীৰে ধীৰে যেতিয়া আপোনাৰ ফেচবুক পেজখন গ্ৰ' হ'ল, আপোনাৰ ফলোৱাৰ হ'ল, আপুনি উপাৰ্জন তাৰ পৰা আৰম্ভ কৰি দিব পাৰে। বুদ্ধি, সেই উপাৰ্জনৰ কাৰণে আপোনাৰ কিছু বুদ্ধি লাগিব, আৰু সেইখিনি আমি আমাৰ ইকনমিত শিকাম, আমাৰ এই প্লেটফৰ্মত শিকাম আপোনালোকক ধীৰে ধীৰে। চ' আপোনালোকে ফেচবুক পেজক আপোনাৰ জীৱনৰ উত্তৰণৰ আহিলা হিচাপে ব্যৱহাৰ কৰিবলৈ শিকক। ছাত্ৰ ছাত্ৰীসকলক মই অনুৰোধ কৰিছোঁ, কেৱল ফেচবুকত সময় নষ্ট নকৰি ফেচবুকৰ পৰা জ্ঞান আহৰণ কৰিবলৈ চেষ্টা কৰক। বিভিন্নজনে বহুত জ্ঞানমূলক কথা লিখে, সেইবিলাক পঢ়ক, কিছু এণ্টাৰটেইনো কৰক, কিন্তু ফেচবুকক আপোনাৰ জীৱনৰ উৎকৰ্ষৰ কাৰণে কিবা প্ৰকাৰে ফেচবুকক আপোনাৰ জীৱনৰ প্ৰসাৰণৰ কাৰণে ব্যৱহাৰ কৰিব পাৰি নেকি সেই কথা চিন্তা কৰক, আৰু ফেচবুকক আপোনাৰ সাফল্যৰ, আপোনাৰ ছাকচেছৰ এক সহযোগী হিচাপে লৈ ব্যৱহাৰ কৰক।